Hello everyone, welcome to my channel. Today in this video, I am going to discuss about the tributaries of Brahmaputra River. Moi ajir video tot alochona korbole goisu Brahmaputra nodi khonor uponodi homohor bikhay. Jeti ami nodi khonor uponodi homohor bikhay alochona korbole jao, seti ami dui dhoron nodi dekha pao. Khopala pora boya ha uponodi aru bahola pora boya ha uponodi. Left tributaries and right tributaries. Ekhon video ami ekhon manchitro hoy সফলৰ পৰা আৰু বাফলৰ পৰা বৈ অহা নদীসমূহৰ বিষয়ে আলোচনা কৰোঁ। ধৰি লওক হ'ল এইটো আমাৰ ব্ৰহ্মপুত্ৰ নদীখন বৈ আহিছে। এইটো ব্ৰহ্মপুত্ৰ নদীখন বৈ আহিছে, এইফালে বৈ আহিছে, ঠিক আছে। এইটো এইবোৰ হ'ল ৰাইট ট্ৰিবিউটাৰি, এইবোৰ হ'ল ৰাইট ট্ৰিবিউটাৰি। যাতে তোমালোকে তোমালোকে আঁকিবলৈ চেষ্টা কৰিব লগালে তোমালোকে একবার একবার আঁকি ল'লে তোমালোকৰ লং টাইম মনত ৰাখি যাব। কিন্তু এইবোৰ আঁকি তোমালোকে কি কৰিবা, তোমালোকৰ লগে লগে আঁকিবলৈ চেষ্টা কৰিবা আৰু এইবোৰ আঁকিলে তোমালোকৰ মানচিত্ৰ হয়, যেতিয়া তোমালোকে আঁকিবা তোমালোকৰ মনত থাকি যাব। এইবোৰ হ'ল ৰাইট ট্ৰিবিউটাৰিজ, ঠিক আছে। এইটো হ'ল এইবোৰ হ'ল ৰাইট ট্ৰিবিউটাৰিজ আৰু এইফালে থাকিব তোমাৰ লেফ্ট ট্ৰিবিউটাৰিজ। ফুলৰ পৰা বৈ আহিব লেফ্ট ট্ৰিবিউটাৰিজ, এতিয়া এতিয়া বৰ নাম নাম চাবলৈ চেষ্টা কৰোঁ হা। এতিয়া চাওঁ হা এই নদীসমূহৰ নাম, সেইটো হ'ল সেইটো হ'ল দিহিং, এইটো হ'ল দিহিং ৰিভাৰ, ঠিক আছে। এইটো হ'ল দিহিং, এইটো হ'ল সোৱণশিৰি, এইটো হ'ল সোৱণশিৰি, এইটো হ'ল সোৱণশিৰি, এইটো হ'ল কামেং, এইটো হ'ল কামেং, মানাছ, চানকোচ, চানকোচ, তিষ্টা ৰিভাৰ, ঠিক আছে। তোমালোকে মনত ৰাখিবলৈ চেষ্টা কৰিবা দিহিং, সোৱণশিৰি, কামিং, মানাছ, চানকোচ, তিষ্টা, তিষ্টা। আৰু এইফালে আছে বাওঁফালে আছে দিবাং, দিবাং লোহিত, দিবাং লোহিত, দিখৌ, দিখৌ, ধনশিৰি, হ'ল ধনশিৰি, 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 কপিলি, কপিলি বা কল, কপিলি বা কলম, ঠিক আছে। এতিয়া আমি এটা ট্ৰিক দিম যাৰ হয় তোমালোকে সহজতে মনত ৰাখিব পাৰিবা। ৰাইট এতিয়া আমি কি কৰিম, এতিয়া আমি এটা এটা ট্ৰিক দিম যাৰ হয় তোমাৰ কি কৰে এইটো সহজে মনত ৰাখিবলৈ মনত ৰাখিব পাৰিবা আৰু কম্পিটিটিভ এক্সামত যেতিয়া আহিব তেতিয়া তোমালোকে লগে লগে মনত কৰিব পাৰিবা। এতিয়া ট্ৰিকটো চাব আহা, ফৰ ৰাইট ট্ৰিবিউটাৰিজ, ট্ৰিকটো হ'ল ফাৰ্ষ্টত ৰাইট ট্ৰিবিউটাৰিজ, ৰাইট ট্ৰিবিউটাৰিজ, ঠিক আছে। চাবা ৰাইট ট্ৰিবিউটাৰিজৰ কাৰণে ট্ৰিকটো হ'ল, ট্ৰিকটো মনত ৰাখিবলৈ চেষ্টা কৰিবা দিৱালী, দিৱালী কি শুভ কামনা, দিৱালী কি শুভ কামনা চাৰিটা, দিৱালী কি শুভ কামনা চাৰিটা, টিকটো কি টিকটো টিকটো হ'ল দিৱালী কি শুভ কামনা চাৰিটা, দিৱালী কি দিহিং, দিহিং, সোৱণশিৰি, দিহিং, সোৱণশিৰি, কামেং, দিহিং, সোৱণশিৰি, কামেং, মানাছ, চানকোচ, তিষ্টা ৰিভাৰ,
তোমালোকে মনত ৰাখিবা, ৰাইট টু প্ৰটেষ্টৰ কাৰণে ট্ৰিক হ'ল দিৱালী কি শুভকামনা, দিৱালী কি শুভকামনা চাৰিটা, দিৱালী কি দি হিং শুভ শুভাংশ্ৰী কাম কামনা কামিং মানা মানাছ চানিৰি চানকোচ তা তিষ্ঠা। ঠিক আছে, এতিয়া চোৱা লেফ্ট ট্ৰিবিউটৰি, লেফ্ট ট্ৰিবিউটৰি, লেফ্ট, এতিয়া চোৱা লেফ্ট ট্ৰিবিউটৰি, লেফ্ট ট্ৰিবিউটৰিছৰ কাৰণে তোমাৰ ট্ৰিক আহিব দিবাং লোহিত দেখা দুনুক, দিবাং দিবাং লোহিত দেখা দুনুক, দিবাং লোহিত দেখা দুনুক। ঠিক আছে, দিবাং মিন্স দিবাং, দিবাং দিবাং লোহিত মিন্স লোহিত দেখা, দেখৌ দেখৌ দেখা দেখৌ, দোনো ধনশ্রী ধনশ্রী কো কপিলি কপুরি বা কলম বলবা কলম। গতিকে তোমালোকে চোৱা এই দুটা চিম্পল ট্ৰিকত হয় তোমালোকে লেফ্ট ট্ৰিবিউটৰি আৰু ৰাইট ট্ৰিবিউটৰি অতি সহজে মনত ৰাখিবলৈ মনত ৰাখিব পাৰিবা। তোমালোকে কি কৰিবা, তোমালোকে এই ট্ৰিকটো এবাৰ তোমালোকে বহুত লিখি ল'বা, তাৰপিছত তোমালোকে লং টাইম মনত ৰাখি যাব। ৰাইট ট্ৰিবিউটৰিৰ কাৰণে হ'ল দিৱালী কি শুভকামনা চাৰিটা, আৰু লেফ্ট ট্ৰিবিউটৰিৰ কাৰণে তোমাৰ ট্ৰিক হ'ল দিবাং লোহিত দেখা দনক, দিবাং লোহিত দেখা দনক। ঠিক আছে, আৰু তোমালোকে কি কৰিবা, এইটো ডায়েগ্ৰাম, এইটো তোমালোকৰ মাইণ্ডত ডায়েগ্ৰামটো ফিট কৰি ল'বা, তোমালোকে ভিজুৱেলি তোমালোকে মনত ৰাখিবলৈ চেষ্টা কৰিবা। সেইকাৰণে ডায়েগ্ৰাম বহুত ইম্পৰ্টেণ্ট হয়, যেতিয়া তোমালোকে জিঅ'গ্ৰাফি কৰিবা তেতিয়া তোমালোকৰ মেপটো বহুত ইম্পৰ্টেণ্ট হয়। তোমালোকে মেপটো আঁকি ল'বা আৰু ট্ৰিকটো তলত লিখি লিখি ল'বা। থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ'।